সমাজে কি ক'ব? কাৰোবাৰ বাবে মই চকুৰ মণি, কাৰোবাৰ বাবে চকুত কুটা হুল, কাৰোবাৰ বাবে কুলটো, কাৰোবাৰ বাবে মই হওঁ ফুল। মই নিজেই নাজানো মই কোন, এইটোতো সমাজে ক'ব ন। এনেকৈতো জীৱনটো পাৰ কৰিছোঁ, মোকতো তেওঁলোকেই চলাব ন। ভাৱনাৰ আৰম্ভণিৰ সৃষ্টিকৰ্তাও সমাজ আজি, পৰিৱৰ্তন যদি কল্পনা, নাই সমাজ তোমাৰ পক্ষে আজি। সুখী যদি হ'ব খোজা, সুখী কৰা সমাজ আজি। মইতো এইটোও নাজানো সমাজখন কেতিয়া হ'ব সুখী। মোৰো এটা সপোন আছিল, উপদেশ আৰু সমালোচনাৰ কোনো কাৰণ নাছিল। মুক্ত আকাশখন স্বাধীনভাৱে ফুৰাৰ মন আছিল। সমাজৰ হেঁচা, পৰিয়ালৰ সন্মান আৰু আহি পৰে মৰ্যাদাৰ কথা। ইমান ৰাতি অকলে নাযাবি, তই যদি ছোৱালী হয় এইটো নকৰিবি। খামখুৰিত উজুতিত যদি পৰি যাওঁ, কোনোবাই দেখিলে নেকি এই কথাই আহে মনলৈ নামি। সপোন দেখাৰ আগতে চক খাই উঠো, যদিও পূৰণ নহয়। সফল নহ'লে আহিব মানুহে, ধেমালিৰ পাত্ৰ হ'ম মই। এনেকৈতো ভাবোঁ ন আমি, আৰু দেখিও আহিছোঁ অতীত আৰু ল'ৰালি। মাজতে পঢ়া কেলে এৰিবি, দেউতাৰ নাকটো কাটিবি। বেলেগ জাতিত বিয়া হৈ মান সন্মান চব খাই পেলালি। মানুহৰ চিন্তাত সপোনবোৰ বাস্তৱতাৰ পৰা কিয় দূৰত থৈছা? তেওঁলোকেতো তেতিয়াও ক'ব যেতিয়া তুমি কিবা কৰি ল'বা। হয়তো তেওঁলোকে দেখা নাই সপোনৰ বাস্তৱতাক। তুমি নোৱাৰিবা মানে তেওঁলোকে পৰা নাছিল সিহঁতৰ জীৱন পৰিক্ৰমাত। মানুহে ক'বলৈ সুবিধা তেতিয়া পায় যেতিয়া সুবিধা তুমি দিয়া। তুমি সুখী আছা ন তোমাৰ সিদ্ধান্তত? হাঁহি থাকা, সদায় বাদ দিয়াইছ। ভালোতো ক'ব, বেয়াটো ক'ব, নিজেও হাৰিছিল তোমাকো হৰুৱাব। সিহঁতে সিহঁতৰটো কওক, সিদ্ধান্ত তুমি নিজৰ লোৱা। ইমানো কাৰো সাহস নাই তোমাক ধৰি ৰখাব, এইটোতো তুমি নিজেই হোৱা যাৰ বাবে তুমি থমকি ৰোৱা। প্ৰথমতে সকলোৱে ক'ব বাদ দিয়া নোৱাৰিবা, পাছত সুধিব কেনেকৈ কৰিল আমাকো শিকা। মাতো থমকি নৰবা, আগবাঢ়ি যোৱা হাজাৰ কৰি দিবা। সপোন কাৰেং কৰা, মুক্ত মনে জীৱনটো উপভোগ কৰা। সিংহ হয় তুমি, গুজৰি উঠা। বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা। যদি জোনবেলি তৰায়ো মুখ ঢাকে, যদি মুক্ত আকাশৰ ৰদেও নাহে, তথাপি বন্ধু মনোবল ৰাখিবা, তথাপি বন্ধু মনোবল ৰাখিবা। শেষত সকলো পাবা, শেষত সকলো পাবা।